ধেমাজিলে আহিলোঁ বাইক এখন কিনো বুলি, মানে বাইক এখন কিনো মানে মানে বহুত দিনৰ পৰা সপোন আছিলে বাইক এখন লওঁ বুলি, আৰু মা দেউতাৰ টকাৰেতো ল'ব নোৱাৰিলোঁ, মানে নকলোঁ কেতিয়াও কিনি দিবলৈ, ইমানো ইচ্ছা নাছিলে যে মা দেউতাৰ পইচাৰ পৰা কিনিম বুলি, নিজে যেতিয়া পাৰিম তেতিয়া কিনিম বুলি ভাবি আছিলোঁ, আৰু সেয়ে ভাবি অলপ মানে ইয়ামাহাৰ বাইক এখনকে লওঁ নেকি বুলি অলপ চাই আছিলোঁ। আৰু এই মোৰ লগৰ হয় এইটো বিশাল, আমাৰ জোনাইৰ পৰা, ই মানে মোক মাতি আনিলে আজি মানে এই ধেমাজিত, আজি কি কৈ দে আৰু তই কৈ দে আৰু। আচ্ছা, ইয়াত আমাৰ নতুন আউটলেট খুলিছে এতিয়া অথৰাইজ শ্ব'ৰুম, হয় গগৈ এণ্টাৰপ্ৰাইজ মটৰ্ছ, তাৰ কাৰণে মই বিশ্বজিতক ইনভাইট কৰিলোঁ এবাৰ আহি পিনি, যদি ইচ্ছা আছে এটা চাই ল'ব কাৰণে, আৰু ধেৰ মানে নতুন নতুন বাইক আহিছে বোলে, তাকে মোৰ যোনটো পচন্দ লাগে মই কেইদিনৰ পিছত ল'ম, তাৰ আগতে মানে বাইক কেইখনমান চাওঁ বুলি আহিলোঁ। আৰু কি কি বাইক আছে দেখাবা নাই এতিয়া? হয় ভিতৰলৈ সোমাই আহিলোঁ আৰু জাষ্ট এতিয়া অপেনিং হৈছে ডিলাৰখন, আৰু এয়া চাওক কি কি বাইক আছে অলপ দেখুৱাই দিয়াচোন। এইখন আৰ ওৱান ফাইভ এম মডেল, আৰ ওৱান ফাইভ এম, অঁ আৰু আৰু এইখন আৰ ওৱান ফাইভ ভাৰ্চন ফ'ৰ, ভাৰ্চন ফ'ৰ মানে আপোনালোকে কিনিব হ'লে আহিব পাৰিব ইয়াত ধেমাজিত গগৈ এণ্টাৰপ্ৰাইজ। নতুনকৈ লঞ্চ হৈছে যোনটো আৰ থ্ৰী, আৰ থ্ৰী এনেই দাম কিমানমান হ'ব? ফ'ৰ নাইণ্টি মান হ'ব ন? আৰু আজি মোৰ লগতে আহিলে মা ৰীণা আৰু এইফালে জুনমণি আৰু মনোজো আহিলে, আৰু লগতে কষ্টুৰিকো লৈ আনিলে। এইখন হৈছে এফ জি এছ, এফ জি এছখন মানে আগতে সপোন আছিলে ল'ম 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 বুলি, মানে আগতে এফ জি এছ তেতিয়া ভাৰ্চন টু আছিলে দেই, আৰু এতিয়া গৈ পাই পাই ভাৰ্চন ফ'ৰ পাই গ'ল, কিন্তু মোৰ লগত বাইক নাই আকৌ। আৰু ইয়াৰ ফিচাৰ্ছবিলাক যোনবিলাক আছে ইয়াত লগাই থৈ দিছে বৰ্ডত, আপোনালোকে আহিলে চাব পাৰিব। আৰু এইটো এক্সৰুম প্ৰাইচ ন, এক্সৰুম প্ৰাইচ লগাই থৈ দিছে। ধেৰ বাইক আছে, আৰু কি কি বাইক আছে দেখুৱাচোন এনে। এইখনো এফ জি এছ ভাৰ্জন থ্ৰী, আৰু কি আছে আৰু এইখন ভাৰ্চন ফ'ৰ, কালাৰবিলাক বেলেগ বেলেগ ধুনীয়া, এইটো গ্লছি লুক একদম, এইটো মেট মেট ব্লেক, গ্লছি ৰেড, ডিপ পাৰ্পলিছ ব্লু, অঁ ধুনীয়া লাগিছে। আৰু এইখন নতুন নেকি অলপ, অঁ নতুনকৈ আহিছে, আৰু আৰ ওৱান ফাইভ ভাৰ্জন ফ'ৰ ব্লু কালাৰ ন, ধুনীয়া লাগিছে একদম। এইখন বাইক আৰু এইটো ভাৰ্জন ফ'ৰ যোনটো মই আগত দেখালোঁ এম মডেল, আৰু এটা ব্লেক কালাৰ যোনটো আছিলে পিংক কালাৰ, তাত আপোনাৰ কুইক শ্বিফ্টাৰ এটা পায় যোনটোত এটা স্পেচিয়েল ফিচাৰ থাকে, তাত আপোনাৰ ক্লাচ নধৰিলেও গিয়াৰ শ্বিফ্ট কৰিব, আপ ডাউন কৰিব পাৰে, আৰু আৰু ব্লেকত নাপায়, ব্লেকত নাপায় এইটো প্ৰব্লেম, ব্লেকত নাপায় ৰেডত নাপায়, লেকিন ব্লু কালাৰত পায়, আৰু যোনটো এটা পিংক কালাৰ পিংক ব্লেক আহিছে তাত পায়, আৰু আৰ ওৱান ফাইভ এমত পায়। আৰু এইফালে চাওক আমাৰ ডান্সাৰ ভাইৰ বাইকটো, ডান্সাৰ ভাইৰ বাইকটোৱে আনি থৈ দিলে নেকি ইয়াত, নহয় এনে ধেমালি কৰিছোঁ, এই ছেম কালাৰ এম টি ফিফটিন, এম টি ফিফটিন এই এইখনটো চবেই চিনি পায়। আৰু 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 ইটো চাইডে, ইটো চাইডে কি আছে, আৰু ইফালে আমাৰ স্কুটি ন, স্কুটি অঁ দেখাই দিয়াচোন স্কুটি কেইখনো, এইখন এইখন ফেচিনো, অঁ কালাৰটো ভাল লাগিছে, বঢ়িয়া লাগিছে, এইটো ফেচিনো নেকি, এইটো ফেচিনো, ফেচিনো এস মডেল উইথ কালার অ্যালয়, এইফালে আমাৰ জুনমণিয়ে এখন লৈছে, এখন এখন কি রে রেজি 125 এফআই, 125 এফআই, অ এখন চলাইছো, এখন ভাল লাগে দে চলাই, না এখন সবচে বেছি মাইলেজ পায়, আৰু সবচে বেছি মাইলেজ হয়, এখন আমাৰ পছন্দ কৰিছে, কেও কনজুস যে তেল খৰচ হ'ব বুলি ন, ঠিক আছে এখন ফাইনাল আছে, বনাও দিলে হ'ব সাকে, ঠিক আছে মই চলাই লৈ যাম দেই। এইখন এখন নতুন মডেল দেখিছোঁ মই, মই আগতে দেখা নাই, এইখন নাম কি, এইটো হয় এৰক্স 155, এৰক্স 155 হয়, ইঞ্জিনটো হয় 155 চিচি, আৰু মানে একচুৱেলি পাৱাৰ ক'ব গ'লেতো ইয়াৰ মানে স্কুটিৰ সবচে ওপৰত আছে, ইঞ্জিনটো হয় 155 চিচি, হয় হয়, আৰু লিকুইড কুলিং, লিকুইড কুলিং স্কুটিৰ লিকুইড কুলিং, বাহ বঢ়িয়া ন। আৰু বাদ বাকী গিয়াৰ্ছ আৰু এক্সেচৰিজ কি কি আছে ইয়ামাহাৰ ফালৰ পৰা আমি চাওঁ ইয়াতে দেখুৱাচোন, এইটো গোটেই ইয়ামাহাৰে ন, এলইডি লাইট আছে, আৰু এইফালে ৰাইডাৰ্ছ জেকেট বিলাক ন,
জ্যাকেট কেটা আছে দেখি গমে পাইছে আর এইটো জ্যাকেট লেভেল 2 প্রোটেকশন আর এটা পাই যায় উইথ লেভেল 2 প্রোটেকশন পাই যাব আর এইফালে আমার টি-শার্টস আছে আ এবলা টি-শার্টস আছে ললে লব পারে আর এইফালে সব আমার পিকে ফিল্মর আমির খানৰ হেলমেট ন হেদে আনি থৈ দিছ নেকি না ইয়াত আপোনাৰ এসেসরিজ আছে আপোনাৰ হেলমেট আছে ভেরাইটি সব এটো আপোনাৰ ইয়ামা জেনি নিউ স্টিল মডেল পৰা হে लेडीज ना कि येलो कलर तो येलो कलर तो देखिले पिके फिल्म तो मन पड़े मन पड़े आमिर खान এমটিৰ জন্ত আপোনাৰ কালৰ বডি পার্টস এটো আপুনি এক্সেসৰিজ কিও পাই যাব পাৰে অ আৰু এখানে আপোনাৰ জন্ত আপোনাৰ আমাৰ আৰ্বন ফাইবাৰ এমটি জন্ত এলয় ইউজ হয় হয় এটা আপোনাৰ কালৰ পিছত দেখো আছে হয় ধুনিয়া লাগে এলয় জন্ত ধুনিয়া লাগিছে আৰু এখানে এটা মডেল আছে জন্ত এফজেড এক্স 150 সিসি 150 সিসি ফুললি এক্সেসৰিজ লোডেড আছে এটা আপুনি কি লব পাৰে এটো আপোনাৰ ট্যাংক বেগ আহি যাব এখানে মোবাইল চার্জিং সকেট আৰু এইফালে আপোনাৰ লাগেজ বেগ আছে এখানে আপোনাৰ আৰু আর এসেসরিজ জুনকে আপনি লব পারে এফলে অলরেডি আছে এর গ্লোভস আছে না গ্লোভস আছে পাই যাবে হেলমেট ব্যাগ আর আপনার জ্যাকেট রাইডিং জ্যাকেট ঘর পর রাতে পে উলাই হইলো যে ভাত তো খান হল আর ইয়াতে ভাতৰ যোগান ধৰিছে বলে ভুক লাগিছে নাই ওই ভুক লাগিছে তোর তোর ইটো গুন্ধ পাই দৌৰি আহিছে আর এখানে মা আজি নিৰামিষ খাই বলে এটা নিৰামিষ কি খাব জানো নিগো মাছ কম দিব সব খাব ঠিক আছে ছাগলি মাংস আর কি আছে दाली दाली ये बिस्तर अरे पाले पानी ये बिस्तर तो खावस्ते टाउन है की नहीं की रे खाओ होय होय जीवनत इमान दामी बाइकत बही पुआ नाय আজি প্ৰথমবাৰ বহি চালো ইয়ামাহা আৰ 3 আৰু মানে কিনা তো হকু নাই বাৰু কিন্তু ভৱিষ্যতে যদি পাৰু লং ভাল লাগিছে ন বাইকখন মনস বহুত ধুনিয়া মিলিছে কৈছ ন হয় বেলেগে কলে কি হ'ব মই কিন্তু বহুত ভাল লাগিছে হ'ব ওভার এন্টারপ্রাইজ আহি গলে হল বয়াকি এইখন ইয়ামাহা আৰ 3 दाम तो इन कैसे यार आगत कलुए आम मैं पहर थी दाम तो कारण मोर इन मैं बैकर प्रति इन शख ना हम बैक एन हम हम इन हेवी हम लगे बोलो नए मनोज तर बैकर प्रति शख आने आजिकल नाइकिया हम आजिकल मोरू नाइकिया हम गाड़ी चलाह भल लगा हम बयस बयस और यार पासफाले आम वर्कशप तो यू यामाहार वर्कशप এত আপনার সব এই মোবাইল যে ইউজ করে গ্রিস কিবা কিবা লাগ আছে আর ন হেই বিলাকে ভিতর আছে ভিতর ভিতর ও বাহ পুরো সব গুটে পার্টস মানে যেমন অ্যাকসেসরিজ আছে এতে রাখা হইছে মানে আপনাদের বাইকটো যেটা বেয়া হবো বনাবলে কানে জিজি লাগিব ইয়াতে রাখিব আর ন ইয়া পাল